এবাৰ উচ্চতম ন্যায়ালয়ৰ মজিয়াত মুখ থেকেচা মনীষ সিসোদিয়াৰ দিল্লীৰ উপমুখ্যমন্ত্ৰীৰ বিৰুদ্ধে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তৰা মানহানিৰ গোচৰ খাৰিজ কৰিবলৈ উচ্চতম ন্যায়ালয়ত আৰ্জি দিছিল মনীষ সিসোদিয়াই। দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াৰ এই আবেদনকে আজি নাকচ কৰিলে উচ্চতম ন্যায়ালয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্নীৰ বিৰুদ্ধে ভ্ৰষ্টাচাৰৰ অভিযোগ তুলি তথ্যবিহীনভাৱে সংবাদমেল কৰিছিল দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াই। কেৱল সিসোদিয়াৰ আবেদন নাকচ কৰাই নহয়, মনীষ সিসোদিয়াৰ কৰ্মক তীব্ৰ ভৰ্ৎসনা কৰি উচ্চতম ন্যায়ালয়ৰ মন্তব্য যি কৰিছিলা তাৰ ফল ভুগিবই লাগিব। সমগ্ৰ দেশে বিপৰ্যয়ৰ মাজেৰে গৈ থকাৰ সময়ত কোনো ধৰণৰ তথ্য প্ৰমাণ পৰীক্ষা নকৰাকৈ কাৰোবাক সমাজত হেয় প্ৰতিপন্ন কৰি মন্তব্য কৰাৰ পৰিণতি ভুগিব লাগিব বুলিও কঠোৰ সকিয়নি উচ্চতম ন্যায়ালয়ৰ দুজনীয়া বিচাৰপীঠৰ। কোভিড কালত পি পি ই কিট ক্ৰয় সম্পৰ্কীয় এক অভিযোগত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্নীৰ নাম সাঙুৰি দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াই মানহানিসূচক মন্তব্যৰে সংবাদমেল সম্বোধন কৰিছিল।